বজাৰৰ জুইত মহাগ্ৰ নিৰামিষ আহাৰ বানপানীৰ পিছতে আকাশলংঘী পাচলিৰ দাম গৈছে ঘৰ বাহি সব মানে পানীৰ তলত ডুব গৈছে এইকাৰণে ইয়াৰ ফলত আৰু দামবিলাক বস্তুৰ বাঢ়িছে আৰু মাছ মাংস পনীৰ আদিৰে এসাজ খোৱা বাদেই নিৰামিষ ভোজনো এতিয়া বিলাসী খাদ্য হৈ পৰিছে সাধাৰণ গ্ৰাহকৰ বাবে ৰাজ্যৰ বজাৰত প্ৰতি কেজি এশৰ পৰা আশী টকাৰ তলত নাই কোনো পাচলি মফচলীয়া অঞ্চলৰ সাপ্তাহিক বজাৰেই হওক নাইবা গুৱাহাটীৰ বজাৰেই হওক সকলো পাচলিৰ দাম ভয়াৱহ হৈ পৰিছে পিঁয়াজটো আপোনাৰ এই ছিজনত বাঢ়ে আগত চল্লিশ আছিল তাৰপিছত পঞ্চল্লিছ হ'ল এতিয়া পঞ্চাছ হ'ল আৰু বাঢ়িবও পাৰে কমিবও পাৰে তো ক'ব নোৱাৰি আৰু ৰাজ্যত এতিয়া প্ৰতি কেজি বিলাহীৰ দাম আশীৰ পৰা নব্বৈ টকা প্ৰতি কেজি গাজৰৰ দাম দুশ টকা ভাত কেৰেলা প্ৰতি কেজিত দাম আশী টকা ভুল অথবা বন্ধাকবিৰো দাম পঞ্চাছৰ পৰা ষাঠি টকা কিমান বিলাহী এশ টকা পটল ভেন্দি আশী টকা দিলে হ'ল গুৱাহাটীৰ পাচলি বজাৰত অঞ্চলভেদে তাৰতম্য পাচলিৰ দাম বেলতলাত যদি এটা দাম বামুণি মৈদামত আন এটা দাম ফৰ্টি ফাইভ পিঁয়াজ পঞ্চাছ গতিকেলৈ দাম অলপ বাঢ়িছে এতিয়া বিলাহী বাঢ়িছে বিলাহী এতিয়া এশ টকা নব্বৈ টকা এনেকৈ চলি আছে জিকা সত্তৰ আশী এনেকৈ চলি আছে পাচলিৰ দামত মূৰে কপালে হাত দিছে গ্ৰাহকে লক্ষণীয় প্ৰসংগ যে কেৱল পাচলিৰে নহয় দাম বৃদ্ধি হৈছে আলু পিঁয়াজ আদিৰো আহিছোঁ ঠিকেই কিন্তু পিঁয়াজৰ দাম যোৱা এসপ্তাহ আগতে ত্ৰিছ পঁয়ত্ৰিছ টকা আছিলে আজি পঞ্চাছ টকা এনেকৈ বাঢ়িলে আমাৰ নিচিনা মানুহৰ মানে চলিবলৈ বহুত মুস্কিল হৈছে নহয় আলু আৰু পিঁয়াজৰ প্ৰতি কেজিৰ দাম বাঢ়িছে দহৰ পৰা পোন্ধৰ টকা পৰ্যন্ত কিন্তু ইমানৰ পিছত দাম নিয়ন্ত্ৰণৰ বাবে কোনো ব্যৱস্থা নাই প্ৰশাসনৰ ফলত নিৰামিষ ভোজনৰ বাবেও চিন্তাত পৰিছে সৰ্বসাধাৰণ জনতা ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ